হয় বন্ধুসকল আজি নতুন এটা ব্লগ মই বনাইছোঁ আজি বাৰীৰ বিষয়ে অকণমান দেখুৱাম তাৰ ওপৰত ব্লগটো দিয়া হ'ব আশা কৰিছোঁ আপুনি মোৰ ব্লগটো চাই ভাল পায় আজি মই লাইশাকৰ পুলি ৰুইছোঁ মোৰ দেথাই দিছিলে দিয়া লাইশাকৰ পুলি দিয়া দেথাই দিয়া দুদিন দুদিনমান হৈ গ'ল আজি মই পুলি ৰুইছোঁ আজি তাৰ ওপৰতে ব্লগটো বনাইছোঁ এই কিনাৰতে লাই শাকৰ পুলি ৰুই দিওঁ এতিয়া ঠাণ্ডা দিন হ'ব খায়ো ভাল লাগিব কাৰণাই বাৰীত গোটেই বাৰীখন হেৰি কৰি থৈছিলে কোৰ মাৰি থৈছিলে কিন্তু কালি এনেকুৱা ডাঙৰ ডাঙৰ বৰষুণ দিলে বৰষুণ দিয়াৰ কাৰণে ভালেই পৰিছোঁ ইমান গৰম পৰিছে সেইকাৰণে দেউতাই হেৰি মাটিখিনি হেৰি কৰি থৈছিলে গোবৰ মিক্স কৰি থৈছে পুলি ৰুবৰ কাৰণে আৰু গৰম পৰাৰ কাৰণে মানে পুলি ৰুব পৰা নাই সেইটো কাৰণে হেৰি অকণমান ঠাণ্ডা পৰিলে ৰুম বুলি ভাবিছোঁ কালি কিন্তু ডাঙৰকৈ বৰষুণ দি দিলে যে মাটিখিনি হেৰি হৈ থাকিলে ইয়াৰ কিনাৰে কিনাৰে মই লাইশাকো পুলি ৰুই দিম কাৰণ ফুলকবি কবি পুলি ৰুবতো ইয়াত কিনাৰে কিনাৰে আমাৰ বাৰীখন ইমান ডাঙৰ নহয় তো সৰু সুৰা সেইকাৰণে অকণমান যি পাওঁ আমি কৰোঁ বাৰীত আৰু বাৰীৰ শাক পাচলিকেইটা খাই বহুত ভাল লাগে যেতিয়া ছিজন হয় ইমানেই ভাল লাগে কাৰণ বজাৰ ইমান দৰব দিয়ে মই ভাবোঁ সদায় বাৰীত ডাঙৰ বাৰীখন হ'লে যদি মই মানে বাৰীৰ কাৰণে কৰিলোহেঁতেন কিন্তু আমাৰ এনেকুৱা কোৱাৰ্টাৰে যে মানে সেই বাৰীখন সৰু আৰু ছাইডত ঘৰ চৰ বনোৱা আছে মানে বাৰীখন সৰু হৈ থাকে ডাঙৰ বাৰী হোৱালেতো আৰু একদম চব্জি কৰিলোঁহেঁতেন এই কিবা কিবি কৰিলোহেঁতেন কিন্তু কৰিবলৈ মোৰ বহুত ভাল লাগে চব্জি কৰি সেইবিলাকো ব্লগ বনাম আপোনালোকে চাই যাব লাই শাকখিনি যেতিয়া ডাঙৰ হয় ন একদম হাঁহ মাংসৰ লগত আৰু কিছুমানে গাহৰি মাংসৰ লগত খায় গাহৰি মাংস মই গাহৰি মাংসটো নাখাওঁ পিছে কিন্তু এনে লাইশাকটো গমে গমে ভাজি বহুত ভাল লাগে একদম কোমলীয়া হয় বেছিকৈ মাংসৰ লগত খাই বেছি ভাল লাগে ডেঠাই একদম আমাৰ ডেঠাই মই এদিন ব্লগ বনাম আমাৰ দেথাই এনেকুৱা মানে চবজি কৰে আপোনালোকে মোৰ ব্লগত যেন ছাবস্ক্ৰাইব কৰি থ'ব কোনে যোনে যোনে নাই কৰে এই ব্লগটো যোনে যোনে চায় এনেকুৱা চব্জি কৰে নহয় দেথাই গোটেই ঘৰৰ চবজিয়ে খায় বজাৰ একো কিনিয়ে নাখায় আৰু দেথাই এইবিলাক কৰি খুব ভাল পায় মোৰো ভাল লাগে চবজি তব্জি কৰি এনেকুৱা মোৰ চব্জি বিজনেছো কৰিবলৈ মোৰ বহুত মন আছিলে কিন্তু এনেকুৱা জেগাও নাই মাটিও নাই পইচাও লাগিব তো সেইকাৰণে এইবিলাক কৰিব পৰা নাই নহ'লে মই যদি মোৰ ল'ৰাটোও সৰু হৈ আছে সেইকাৰণে চব চব্জি এইবিলাক মানে অকণমান ডাঙৰ হ'লে মোৰ বহুত মন আছে কৰিবলৈ কিন্তু এনেকৈ সুযোগ পোৱা নাই চাই যাওক মোৰ লগটো আপোনাকে আকৌ পুলি এনেকৈ ৰুই দিলোঁ মাজত জেগা থৈ দিছোঁ কাৰণ ইয়াত কবি পুলি ৰুব মই বাৰীখন দেখুৱাইছোঁ আমাৰ আজি এয়া এয়া মৌচুন্দয় গোটেইখিনি মৌচুন্দয় পদুনা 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 জলকীয়া এইয়া এইয়া অমিতা অমিতা এই ভোট জলকীয়া ভোট জলকীয়া এই আছে আমাৰ বাৰীত এনে ভালেই আহে চব্জি কৰিলে আৰু ছামাৰ ছিজনত যেতিয়া চব্জি কৰিম তেতিয়া আপোনাকক দেখুৱাম এই আছ ভোট জলকীয়া নৰসিংহ এইখিনি অমিতা অমিতা খুব লাগে এইখিনি মৰাণ আদা আৰু লাহে লাহে কৰিব আৰু চব্জি